আজি আমি PDF এটা কেনেকৈ ৱৰ্ডলৈ কনভাৰ্ট কৰিব পাৰি, কেনেকৈ আমি PDF এটা ৱৰ্ডলৈ কনভাৰ্ট কৰি আমি এডিট কৰিব পাৰোঁ, তাৰ বিষয়ে ভিডিঅ'টোত মই আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, শেষলৈকে চাব, তেতিয়া আপোনালোকে বুজি পাব কেনেকৈ আমি এটা PDF আমি ৱৰ্ডলৈ কনভাৰ্ট কৰিব পাৰোঁ আৰু কেনেকৈ আমি সেই PDFটো আমি আকৌ এডিট কৰিব পাৰোঁ, তাক মই আপোনালোকক দেখুৱাবলৈ আগবাঢ়িছোঁ। প্ৰথমতে আমি দেৰি নকৰোঁ, প্ৰথমে মই আপোনালোকক এটা PDF এইটো ফাইল মেনেজাৰত গৈছোঁ, ফাইল মেনেজাৰত যোৱা মই ডকুমেণ্টত গৈছোঁ, এইটো মই ফাইলটো মই WPSত অপেন কৰিছোঁ। আপোনালোকে দেখিছে মই WPSত PDFটো অপেন কৰিছোঁ। এতিয়া PDFটো আমি WPS অফিচত আমি ইয়াত এডিট কৰিব নোৱাৰোঁ। এডিট কৰিবলৈ হ'লে আমি পইচা দি ল'ব লাগিব, পইচা দি কিনি ল'ব লাগিব। WPS অফিচটো আমি এটা প্ৰিমিয়াম আমি যদি পে' নকৰোঁ তেতিয়া আমাৰ WPS অফিচত আমাক এডিট কৰিবলৈ নিদিয়ে। গতিকে আমি কেনেকৈ পইচা নিদিয়াকৈ আমি বিনা ফিয়ত আমি PDF এটা আমি ৱৰ্ডলৈ কনভাৰ্ট কৰিব পাৰোঁ, কেনেকৈ এডিট কৰিব পাৰোঁ মই তাক দেখুৱাই আছোঁ। আমি এতিয়া এইটো ইয়াৰ পৰা আঁতৰি আহিছোঁ, WPS অফিচত বহুত সুবিধা আছে। এইটোত আমি পাৰ্চেল, যিহেতু আমি ইয়াত পইচা দিলেহে আমি ইয়াত কিছুমান কাম কৰিব পাৰোঁ, নহ'লে আমি ইয়াত কৰিব নোৱাৰোঁ, এনেই নিদিয়ে আমাক ইয়াত এডিট কৰিবলৈ নিদিয়ে। বাকীখিনি কাম কৰিব পাৰোঁ, কিন্তু আমি PDF এটা আমাক ইয়াত এডিট কৰিবলৈ হ'লে আমি পইচা দি কিনি ল'ব লাগিব। এতিয়া মই আহিছোঁ আমি কেনেকৈ এতিয়া PDFটো আমি ৱৰ্ডলৈ কনভাৰ্ট কৰিম আপোনালোকে চাই যাওক। প্ৰথমতে মই দেৰি নকৰোঁ, প্ৰথমতে আপোনালোক যাব লাগিব ক্ৰম ব্ৰাউজাৰটো অপেন কৰি ল'ব। মোৰ ডাটা খোলা নাই, ক্ৰম ব্ৰাউজাৰটো অপেন কৰি ল'ব। ক্ৰম ব্ৰাউজাৰটো অপেন কৰি ল'ব। ক্ৰম ব্ৰাউজাৰটো অপেন কৰাৰ লগে লগে ক্ৰম ব্ৰাউজাৰটো অপেন কৰি ল'ব। ক্ৰম ব্ৰাউজাৰটো অপেন কৰাৰ লগে লগে আপোনালোকে চাৰ্চ কৰিব লাগিব। ইয়াত আপোনালোকে চাৰ্চ কৰিব লাগিব I love PDF বুলি ক্ৰম ব্ৰাউজাৰত আপোনালোকে চাৰ্চ কৰিব। চাৰ্চ কৰি আপোনালোকে ইয়াত চাৰ্চ কৰি দিয়াৰ লগে লগে আমাক এটা পেজলৈ লৈ যাব। পেজটো আপোনালোকে দেখিছে, মই I love PDF এই ক্ৰম ব্ৰাউজাৰত খুলি পেলানি চাৰ্চ কৰি পেলানি প্ৰথম যিটো পেজ, এইটো লিংকটো দেখিছে আপোনালোকে, I love PDF অনলাইন PDF টুলছ ফৰ PDF লাভাৰ্ছ। এই ছাইটটো প্ৰথম যিটো ছাইট সেইটোত আমি ক্লিক কৰিব লাগিব। প্ৰথম ছাইটটো অপেন কৰাৰ লগে লগে নেক্সট এটা পেজলৈ আমাক লৈ গৈছে। এইটোৱে মেইন পেজটো। আপোনালোকে ডেস্কটপ মোড কৰি ল'ব। মই মোবাইলত কৰিছোঁ, আপোনালোকে মোবাইলত PDF এটা ৱৰ্ডলৈ কনভাৰ্ট কৰিব পাৰিব। গতিকে আপোনালোকে দেখিছে ইয়াৰ গোটেইখিনি সুবিধা আছে। মাৰ্জ PDF আপোনালোকে দুটা PDF মাৰ্জ কৰি এটা কৰিব পাৰে। PDF টু পাৱাৰ পইণ্ট, এক্সেল টু PDF, এডিট PDF, চাইন্স PDF, ৱাটাৰমাৰ্ক কৰিব পাৰে, PDF টু আনলক PDF, প্ৰটেক্টেড PDF। গতিকে গোটেইখিনি সুবিধা আছে এটা PDF আমি এতিয়া আমাৰ ৱৰ্ড টু PDF, আমি PDF টু ৱৰ্ড, যিহেতু আমাৰ যিকোনো এটা PDF আমি ৱৰ্ডলৈ কনভাৰ্ট কেনেকৈ কৰিম, কেনেকৈ আমি তাত এডিট কৰিব পাৰিম, টাইপ কৰিব পাৰিম, গতিকে সেইখিনি আমি ইয়াত আলোচনা কৰিছোঁ। প্ৰথমতে PDF টু ৱৰ্ডত আমি ক্লিক কৰিব লাগিব। PDF টু ৱৰ্ডত ক্লিক কৰাৰ লগে লগে আমাক এটা ছাইটলৈ লৈ যাব। আপোনালোকে দেখিছে এইটো ছাইটটো PDF টু ৱৰ্ড কনভাৰ্টাৰ। ইয়াত বিচাৰিছে, ইয়াত চিলেক্ট PDF ফাইল। এতিয়া আমাক PDF ফাইলটো চিলেক্ট কৰিবলৈ কৈছে, কোনটো PDF ফাইল আমি ৱৰ্ডলৈ কনভাৰ্ট কৰিম, আমাক ইয়াত চিলেক্ট কৰিবলৈ কৈছে। আমি ইয়াত চিলেক্ট কৰিম। চিলেক্ট কৰাৰ লগে লগে আমি PDFটো ইয়ালৈ আমি কনভাৰ্ট কৰিব লাগিব। মই ডকুমেণ্টত গৈছোঁ, ডকুমেণ্টত গৈ মই যিটো PDF মই ৱৰ্ডলৈ কনভাৰ্ট কৰিম ইয়াত মই বিচাৰিম, মই এই PDFটো মই ৱৰ্ডলৈ কনভাৰ্ট কৰিম। গতিকে আহি গ'ল, এতিয়া দেখিছে আপোনালোকে মোৰ PDFটো আহি গ'ল। এইটো PDFটো আহি গ'ল। PDFটো এতিয়া আমি কি কৰিব লাগিব, PDFটো আহি গ'ল, এতিয়া কি কৰিম, আমি তললৈ যাম। তলত এটা অপশ্যন আছে কনভাৰ্ট টু ৱৰ্ড।
আমি এই পিডিএফটো কনভাৰ্ট কৰি দিম ৱৰ্ডলৈ কনভাৰ্ট কৰি দিলোঁ। যিহেতু আমি মোবাইলত মই ক্ৰম ব্ৰাউজাৰত কৰিছোঁ, অলপ ডাটা ই খাব, একো নাই, ই সোনকালে আপলোড হৈ যায়। এতিয়া আপোনালোকে চাওক, আপলোডিং ফাইল ডাউনলোডেড, আপলোডিং হৈ গ'ল, মোৰ ফাইলটো আপলোড হৈ গ'ল। মই যিটো পিডিএফ ফাইল আপলোড কৰিছিলোঁ, আপলোড এতিয়া চাওক, কনভাৰ্টিং পিডিএফ টু ৱৰ্ড, কনভাৰ্টিং পিডিএফ টু ৱৰ্ড। এতিয়া আমাৰ পিডিএফলৈ পিডিএফলৈ কনভাৰ্ট হোৱাৰ পাছত আমাক ডাউনলোড ৱৰ্ড, আমাক সেই ৱৰ্ডটো আমাক ডাউনলোড কৰিবলৈ দিছে। যিটো পিডিএফ আমি ৱৰ্ডলৈ কনভাৰ্ট কৰিছিলোঁ, এতিয়া সেই ৱৰ্ডছখিনি আমাক ডাউনলোড কৰিবলৈ দিছে। এতিয়া চাওক আপোনালোকে, এতিয়া ডাউনলোড হৈ গ'ল, অপেন কৰি দিম আমি এতিয়া ফাইলটো। আমি সেই পিডিএফটো ৱৰ্ডলৈ কনভাৰ্ট কৰাৰ পাছত WPS অফিচত আমি অপেন কৰিছোঁ। তাৰপিছত আপোনালোকে WPS অফিচলৈ গুচি আহিব পিডিএফটো অপেন কৰিবলৈ। এতিয়া তাত অপেন কৰাৰ লগে লগে আপোনালোকে দেখিব যে আমি কেনেকৈ ইয়াত পিডিএফটো আমি এডিট কৰিব পাৰোঁ। আমি এতিয়া আপোনালোকে দেখিছে, এইটো আহি গ'ল, এডিট দেখিছে আপোনালোকে দেখিছে নিশ্চয়, এইটো এডিট আহি গ'ল। আমি এই পিডিএফটো, এই গোটেই পিডিএফটো মই কেনেকৈ এডিট কৰিম, এতিয়া চাওক আপোনালোকে, এইটো এডিট আহি গ'ল, এডিটত চুই দিলোঁ, চুই দিয়াৰ লগে লগে আমাৰ এডিট হৈ গ'ল। এতিয়া আমি এইটো পিডিএফটো আমি ইয়াত চাওক কেনেকৈ মই এইটো কাটি দিছোঁ। এতিয়া মই এইটো কাটিছোঁ, আমি ইয়াত বেলেগ লিখিব পাৰোঁ, আমি লিখিব পাৰোঁ ইন্ট্ৰডাকশ্যন মই লিখি দিছোঁ, দেখিছেনে আপোনালোকে? এনেকৈ আমি পিডিএফটো এইটো লিখি দিছোঁ। তাৰপিছত আমি এইটো আমি কাটি আকৌ আমি পিডিএফটো লিখিব পাৰোঁ। আপোনালোকে চাওক, ইয়াত আমি লিখিব পাৰোঁ হোৱাটছ ইউৰ নেম, মই লিখিছোঁ। আপোনালোকে এনেকৈ লিখিব পাৰে, এনেকৈ যেনেকৈ আপোনালোকে পিডিএফটো বনাব পাৰে। মই এটা পিডিএফ, এই পিডিএফটো সম্পূৰ্ণ চেঞ্জ কৰি আপোনালোকে দিব পাৰে নিজৰ মনইচ্ছামতে। আপোনালোকে এইটো এনেকৈ কপি কৰিব পাৰে, আপোনালোকে পেষ্ট কৰিব পাৰে। গতিকে আপোনালোকে বহুত সুবিধা আছে ইয়াত। আপোনালোকে সকলোখিনি চাইজটো আপোনালোকে কিমান কৰি ল'ব, কেনেকৈ কৰিব। আমি ৱাটাৰমাৰ্ক দিব পাৰোঁ, আমিতো চিলেক্ট কৰি ল'লোঁ, চিলেক্ট কৰিলোঁ, আমি হাইলাইট কৰিব পাৰোঁ। দেখিছে আপোনালোকে মইতো কেনেকৈ হাইলাইট কৰি দিছোঁ ৱৰ্ডটো। এনেকৈ আপোনালোকে বিভিন্ন ৰঙেৰে ৱৰ্ডছবিলাক হাইলাইট কৰিব পাৰিব। চিলেক্ট, কপি, পেষ্ট সকলোখিনি কৰিব পাৰিব এই পিডিএফটোত। তাৰপিছত আপোনালোকে যি কৰে এইবিলাক এডিট কৰিব পাৰে, সৰু কৰিব পাৰে, ডাঙৰ কৰিব পাৰে। আপোনালোকে যেনেকৈ যি কৰিব পাৰে গোটেইখিনি আপোনালোকে ইয়াত কৰিব পাৰে। দেখিছে মই কেনেকৈ এইটো সৰু কৰিছোঁ, কেনেকৈ ডাঙৰ কৰি দিছোঁ। এইখিনি আপোনালোকে ইয়াত WPS অফিচত আপোনালোকে কৰিব পাৰে। এইখিনি এনেকৈ সৰু ডাঙৰ আপোনালোকে কৰিব পাৰে। আপোনালোকে পেজখিনি নিজৰ ইচ্ছামতে কৰি ল'ব পাৰে। ইয়াত এতিয়া এইটো আমি চেঞ্জ কৰিব লাগে, আমি এইখিনি ধৰক কপি, চিলেক্ট, কপি। এতিয়া আমি যিটো এইটো কপি কৰিছিলোঁ, মই ইয়াত পেষ্ট কৰি দিম। ইয়াত আপোনালোকে পেষ্ট কৰিব পাৰিব। যিহেতু অকণমান মোবাইলটোত বেছি স্পীড চলি গৈছে মোবাইলটো, আপোনালোকে ইয়াত সকলোখিনি কৰিব পাৰিব। এতিয়া মই এইটো চেঞ্জ কৰিছোঁ, ইন্ট্ৰডাকশ্যন যিটো কাটিছিলোঁ, গতিকে ইয়াতো মই লিখিছিলোঁ হোৱাটছ ইউৰ নেম, WHAT, হোৱাট ইজ ইউৰ নেম, হোৱাট ইজ ইউৰ নেম, হোৱাট ইজ ইউৰ নেম,
হোৱাট ইজ ইউৰ নেম আপোনালোকে দেখিছে কেনেকৈ এইটো টাইপ কৰিলোঁ এইটো চেঞ্জ কৰিছিলোঁ এইটো এনেকৈ আপোনালোকে যিমানখিনি কৰিব পাৰে যি কৰিব পাৰে নিজৰ চায়েন্স কৰিব পাৰে দুটা PDF এটা কৰিব পাৰে আপোনালোকে ইয়াৰ এই জৰিয়তে এনেকৈ এতিয়া মই ডান মই সেভ কৰি দিলোঁ এতিয়া সেভ কৰাৰ পাছত আপোনালোকে চাওক মই ইয়াত শ্বেয়াৰ কৰিব পাৰোঁ এইটো সেভ হৈ গ'ল দেখিছেনে আপোনালোকে দেখিছে এতিয়া মই শ্বেয়াৰ কৰিম শ্বেয়াৰ কৰিব পাৰোঁ অন PC টুলছ বিভিন্ন আমি সেভ এজ এ সেভ কৰিব পাৰে শ্বেয়াৰ অপশ্যন ক'ত কৰিব আপোনালোকে এইখিনি আপোনালোকে কৰিব পাৰে এইটো সেভ কৰি দিব পাৰে এনেকৈ আপোনালোকে এটা PDF ফাইল আপোনালোকে ৱৰ্ডলৈ কনভাৰ্ট কৰিব পাৰিব ৱৰ্ডলৈ কনভাৰ্ট কৰি আপোনালোকে এডিট কৰিব পাৰিব PDFটো এডিট কৰি আপোনালোকে সেইটো সেভ কৰিব পাৰিব গতিকে এনেকৈ আপোনালোকে কনভাৰ্ট কৰিব ভিডিঅ'টো ইমানেই আছিল কেনেকৈ আমি এটা PDF ৱৰ্ডলৈ কনভাৰ্ট কৰিম কেনেকৈ এডিট কৰিম আকৌ কেনেকৈ আমি তাক সেভ কৰিম এইখিনি দেখালোঁ ইয়াত আপোনালোকে নিজে গ'লে সকলোখিনি ইয়াত গম পাবই কেনেকৈ কি কৰিব লাগে গতিকে ইমানেই আছিল আপোনালোকে এনেকুৱা ধৰণৰ টেকনিক্যাল ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে চেনেলটো যদি নতুন আহিছে সাবস্ক্ৰাইব কৰি দিব ঠিক আছে ধন্যবাদ